এম কে জুয়েলারি বর্তমান সমগ্র অসমৰে এটি সিনাকি নাম হৈ পৰিছে এম কে জুয়েলারি চৌব্বিশ বছৰে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত অত্যাধুনিক চালে চকুৰোৱা বিভিন্ন ডিজাইনৰ সোণ ৰূপ হীৰা আদি গহনা গাঁঠৰিৰ এখনি নিৰ্ভৰযোগ্য ব্যৱসায়িক প্ৰতিষ্ঠান এম কে জুৱেলাৰী বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰী এম কে জুৱেলাৰী। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ দিনত, কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণ ৰূপ হীৰা বা অন্য যিকোনো গহনা গাঁঠৰি উপহাৰ দিব বিচাৰে, তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণ ৰূপ তাম আদি গহনা গাঁঠৰিৰ কোনো সমস্যা থাকে, তেন্তে আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধা কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা মৰমৰ জীয়ৰীগৰাকীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা গাঁঠৰিসমূহ পোৱা যাব। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই এম কে জুৱেলাৰীৰ একমাত্ৰ লক্ষ্য। প্ৰিয় গ্ৰাহকসকলক সন্তুষ্ট কৰাই আমাৰ একমাত্ৰ ধৰ্ম। আমাৰ প্ৰতিষ্ঠানত প্ৰতি মাহতে প্ৰিয় গ্ৰাহকসকলে অগ্ৰিম ধন জমা কৰি যেতিয়া প্ৰয়োজন হয় তেতিয়াই জমা থকা অগ্ৰিম ধনৰ পৰাই সহজে ক্ৰয় কৰিব পাৰিব প্ৰিয় গ্ৰাহকসকলৰ মন পচন্দৰ গহনা গাঁঠৰিসমূহ। গতিকে আজিয়েই সপৰিয়ালে আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আহক আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁঠৰিসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী, ৰূপহিয়ালী ষ্টুডেণ্ট গেলেৰীৰ কাষত, যোৰহাট। নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস। চাওঁ আহক আজিৰ বাতৰি। সত্ৰনগৰী মাজুলীত জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575তম জন্মোৎসৱ উদযাপনৰ ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। জিলাখনৰ 35খনকৈ সত্ৰ আৰু প্ৰায় 300তকৈ অধিক নামঘৰত চলিছে প্ৰস্তুতি তুংগত। গুৰুজনাৰ 575তম জন্মোৎসৱ ভাগী উদযাপনৰ বাবে বিৰাজ কৰিছে এক আনন্দমুখৰ পৰিৱেশ। চাওক আমাৰ এই বিশেষ প্ৰতিবেদনটি। সত্ৰনগৰী মাজুলীত জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575তম জন্ম উৎসৱ উদযাপনৰ ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। জিলাখনৰ 35খনকৈ সত্ৰ আৰু প্ৰায় 300ৰো অধিক নামঘৰত চলিছে প্ৰস্তুতি তুংগত। গুৰুজনাৰ 575তম জন্মোৎসৱভাগী উদযাপনৰ বাবে বিৰাজ কৰিছে এক আনন্দমুখৰ পৰিৱেশ। এয়া মাজুলীৰ মেখেলি গাঁৱৰ দৃশ্য। উল্লেখযোগ্য যে শ্ৰীমন্ত শংকৰদেৱৰ 575তম জন্মোৎসৱ উদযাপনৰ বাবে
গাঁওখনত ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। খোলতালৰ মাতে মুখৰিত হৈ পৰিছে গাঁৱৰ পৰিৱেশ। গুৰুজনাৰ 575তম জন্মোৎসৱত গাঁওখনৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা গুৰুজনাৰ ৰচিত কেলিগোপাল নাটকখনি মঞ্চস্থ কৰিব, যাৰ বাবে আখৰাত ব্যস্ত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। জয় গুৰু শংকৰ, সৰ্ব গুণা কৰ, যা কৰি নাহি কেও পাওঁ, তোহাৰি চৰণক ৰেণু শতকোটি বাৰিক কৰোঁহো প্ৰণাম, বাৰিক কৰোঁহো প্ৰণাম। জয়ে জয়তে আমি সেই দুজনা মহান গুৰুৰ, জগতগুৰুৰ শ্ৰীচৰণ কমলত আমি প্ৰণিপাত জনাইছোঁ, ভক্তিভৰা সেৱা নিবেদন কৰিছোঁ। আমি আজি সঁচাকৈ গৌৰৱান্বিত যে যি দুজনা মহাপুৰুষৰ জৰিয়তে অসমতেই নহয়, ভাৰতবৰ্ষতেই নহয়, সমগ্ৰ বিশ্বত গীত বাদ্য নৃত্য সাংস্কৃতিক চৰ্চাৰে পৰিপূৰ্ণ কৰি যি নামঘৰ প্ৰচাৰ প্ৰসাৰৰ কাৰণে দি থৈ গ'ল, সেই দুজনা মহান গুৰুৰ জৰিয়তে আজি মেখেলি গাঁৱৰ সমূহ ভক্তপ্ৰাণ বৈষ্ণৱবৃন্দ, আইসকল, মিলন সংঘ, নৱজ্যোতি মিলন মইনা পাৰিজাত আৰু মহিলা সমিতিৰ জৰিয়তে 575তম এই জন্ম জয়ন্তীভাগ সুচাৰুৰূপে উদযাপন কৰিবলৈ অহোপুৰুষাৰ্থ চেষ্টা কৰিছে। গত বৰ্ষত আমি দেখিবলৈ পাইছোঁ এই কীৰ্তনঘৰত গুৰুজনা ৰচিত অংকীয়া নাট শৈলীৰে শিশুসকলৰ দ্বাৰা ইয়াক পৰিৱেশন হৈ আহিছে। আৰু এইবাৰ আমাৰ পৰম সৌভাগ্য, মই চামুৰি সত্ৰৰ পৰা শ্ৰী প্ৰভাত গোস্বামী আৰু মোৰ লগত সহযোগী হিচাপে আহিছে এগৰাকী সুন্দৰ কণ্ঠশিল্পী ৰুবুন বৰা। আমাৰ দুইজনৰ দ্বাৰাই শংকৰদেৱ ৰচিত গীত বাদ্য নৃত্যৰে পৰিপূৰ্ণ সেই মহান কেলিগোপাল নাটভাগী আমি ইয়াক প্ৰদৰ্শন কৰিবৰ যি তেখেতে অভূষাৰ্থ চেষ্টা কৰিছিলে, আপ্ৰাণ চেষ্টা কৰিছিলে আৰু আমাক মাতি আনি যিকণ ইয়াত পৰিৱেশন কৰিবৰ কাৰণে প্ৰশিক্ষক হিচাপে ইয়াত নিযুক্তি দিলে বা আমাক নিমন্ত্ৰণ কৰি আনিলে, আমি সঁচাকৈ এই শিশুসকলক শিকাবলৈ পাই নিজকে ধন্য মানিছোঁ। আৰু আমাৰ পৰম সৌভাগ্য গুৰুজনা ৰচিত সেই কেলিগোপাল নাটভাগী সমূহ গীতখিনি শিকিবৰ বাবেও এই মেখেলি গাঁৱৰ মোৰ লগত আছে তেখেতসকল সুন্দৰ সুন্দৰ কণ্ঠৰে, জগত জিনা তুলিকা শইকীয়া আছে, বনস্মিতা আছে, অনন্যা আছে, আয়ুস্মিতা আছে, আদি সকলে এই গুৰুজনা ৰচিত গীতবিলাক শিকি এটা সুন্দৰ ওপৰত পৰিৱেশন কৰিবৰ কাৰণে আগবাঢ়ি আহিছে। আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু কিবা দীক্ষা মাগিছোঁ যাতে আমাৰ গুৰুজনা ৰচিত এই গীত বাদ্য নৃত্য সুচাৰুৰূপে প্ৰসাৰ হওক, প্ৰচাৰ হওক আৰু এই শংকৰ উৎসৱ ভাগি যাতে সুচাৰুৰূপে পৰিৱেশন হৈ গুৰুজনাৰ সৃষ্ট গীত বাদ্য নৃত্য যাতে প্ৰচাৰৰ প্ৰসাৰৰ ক্ষেত্ৰত আমি সকলোৱে আগবাঢ়ি গৈ তেৰাৰ এই কীৰ্তিসমূহ যাতে আমি জীয়াই দিব পাৰোঁ, তাৰ বাবে ভগৱানৰ ওচৰত আমি আশীৰ্বাদ দীক্ষা মাগিছোঁ। ঠিকেই চলিছে, প্ৰতি বছৰৰ দৰেও এইবাৰ খুব সুন্দৰভাৱে প্ৰস্তুত চলিছে। দুদিনীয়া কাৰ্যসূচীৰে আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ পালন কৰিবলৈ গৈ আছে আৰু এতিয়া কেলিগোপাল নাটকৰ পূৰ্ণগতিত আখৰা চলি আছে। আৰু এইবাৰ আমাৰে পৰম সৌভাগ্য যে আমি বৰদোৱা পৰম্পৰাত আমি এই নাটকভাগি শিকিবলৈ পাইছোঁ আৰু তাৰ যিখিনি গীত সেইখিনি আমি শিকিবলৈ পাইছোঁ আৰু বহুত ভাল লাগিছে। আমি এটাই আশা কৰোঁ যাতে এই দুটা দিনে যাতে সুকলমে পাৰ হয়, তাৰে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও।